চিকিৎসক রোগীর পৰা ঔষধলৈ হোটেল আমাৰ মেডিসিনৰ কিমান সিট আছে অভাব অভিযোগৰ পৰা পুৱা নুপুৱালৈ মই ডক্টৰক কৈ দিছো ডক্টৰে মোক ফোন কৰি কব কি অসুবিধা ৱাৰ্ডে ৱাৰ্ডে স্বাস্থ্য মন্ত্ৰীৰ সাডেন ভিজিট গুৱাহাটী মেডিকেল কলেজ হস্পিটেলত স্বাস্থ্য মন্ত্ৰী GMCHত স্বাস্থ্য মন্ত্ৰীৰ এটা দিন কিডনীৰ এই বেমাৰত 2 লাখ টকালৈকে অটল অমৃত কাৰ্ডত সহায় পায় অমুকক লগ কৰক বুলি লিখি দিব হিমন্ত বিশ্ব শৰ্মাৰ সাডেন ভিজিট আনকাট আজি নিশা 7:55 মিনিটত